Hello everyone, notunke post life post graduation or karane gotike ei post kine bisoye ajir video jodi ami alochona korim total post ase 1487 yate post dekha paise ar organization er naam hise dse ar kido qualification lagbo post graduate thik ache ar application jitu process hobo eto online bitom bhabe chao ekdom phalore aru ইয়াতে যিটো টিচাৰ যিটো পষ্ট হ'ব আমালোকে যদি এপ্লাই কৰিব আৰু তাৰ কাৰণে এইটো ক'ব লাগিব পষ্ট গ্ৰেজুৱেট টিচাৰ বুলি ঠিক আছে এটা আছে গ্ৰেজুৱেট টিচাৰ আৰু এইটো হৈছে পষ্ট গ্ৰেজুৱেট টিচাৰ তো যিবিলাকে পষ্ট গ্ৰেজুৱেট কৰিব তাৰ পষ্ট আছে 1487 অ'কে আৰু এইটো হৈছে গভৰ্ণমেণ্ট যিটো ছেকেণ্ডাৰী স্কুল তাত থাকিব 102 আৰু যিটো প্ৰভিঞ্চিয়েল স্কুল তাত থাকিব 1387 তো এই ধৰণে বিশেষকৈ ভাগ কৰা হৈছে ঠিক আছে আৰু নেম অফ দ্য অৰ্গেনাইজেশ্যন যিটো দিয়া হৈছে ডাইৰেক্টৰেট এডুকেশ্যন এইটো আমাৰ এইটো হৈছে বৰ্ডৰ নাম এইটো বৰ্ডৰ নাম এইটো ঠিক আছে এতিয়া হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন কোৱালিফিকেশ্যন যিটো লাগিব এইটো গ্ৰেজুৱেট টিচাৰৰ কাৰণেও এইটো থাকিব বেচেলৰ ডিগ্ৰী লাগিব লাগিব পষ্ট গ্ৰেজুৱেট হ'ব লাগিব মানে আৰু এইটো লাগিব এডুকেশ্যনত অৰ্থাৎ বি এড থাকিব লাগিব এটলিষ্ট 50% মাৰ্ক থাকিব লাগিব আৰু ইয়াৰ যদি চেলাৰী হ'ব সেইটো হ'ব 22,000 to 97,000 আৰু গ্ৰেড পে থাকিব 11,800 পাৰ মান্থ অ'কে এতিয়া যদি চাওঁ ইয়াৰ এজ যিটো লিমিট ৰিলেক্সেশ্যন কি হিচাপত দিয়া হৈছে এজ লিমিট দিয়া হৈছে ইয়াতে কেণ্ডিডেট নট টু লেছ 20 ইয়াৰ্ছ আৰু নট মৰ দেন 38 ইয়াৰ্ছ অৰ্থাৎ 21 বছৰৰ তলত হ'ব নোৱাৰে আৰু 38 ইয়াৰ্ছৰ ওপৰত যাব নোৱাৰে আৰু এইটো দিয়া আছে 21 মানে বিশেষকৈ 1 জানুৱাৰী 2023 হিচাপত কিন্তু যিবিলাকৰ কাষ্ট চাৰ্টিফিকেট আছে যদি কাষ্ট আপোনালোকৰ অ' বি চি আছে এম অ' বি চি আছে তেতিয়াহ'লে 3 বছৰৰ এটা এছ ৰিলেক্সেশ্যন দিয়া হৈছে ঠিক আছে আৰু যিবিলাক এছ চি হ'ব এইবিলাকৰ 5 বছৰৰ ৰিলেক্সেশ্যন দিয়া হৈছে আৰু যিবিলাকে এছ টি আৰু এছ টি কি এটা প্লেন্স থাকে তাত সিহঁতৰ 5 বছৰ আৰু এইটো 5 বছৰ দিয়া হৈছে তাৰপিছত পি ডাব্লিউ যিটো দি আছে সিহঁতে যদি চাওঁ সিহঁতৰ 10 ইয়াৰ্ছ ৰিলেক্সেশ্যন দিয়া আছে ঠিক আছে আৰু যিখিনি এক্স ছাৰ্ভিচমেন আগতে অলৰেডি জব কৰি আহিছে তো সেইবিলাকৰ কাৰণে বিশেষকৈ 2 বছৰৰ এছ ৰিলেক্সেশ্যন দিয়া হৈছে এপ্লিকেশ্যন ফিজ আৰু কি ইম্পৰ্টেণ্ট তো যিবিলাকে আনৰিজাৰ্ভড জেনেৰেলৰ আণ্ডাৰত পৰিব এইবিলাকে জেনেৰেলৰ ভিতৰত দিব লাগিব 500 ৰুপিজ অ'কে তাৰপিছত অ' বি চি আৰু এম অ' বি চিৰ কাৰণে দিয়া হ'ব 350 ৰুপিজ আৰু যিটো এছ টি আৰু প্লেছ আৰু ভিলছৰ কাৰণেও 350 ৰুপিজ আৰু এছ চিৰ কাৰণে দিব লাগিব 350 ৰুপিজ আৰু পি ডাব্লিউ দিব লাগিব 350 ৰুপিজ ঠিক আছে আৰু যিবিলাকে জেনেৰেল যাৰ কোনো ধৰণৰ কাষ্ট নাই তো সেইবিলাক কাষ্ট চাৰ্টিফিকেট নাই সিহঁতে 500 ৰুপিজ দিলে এপ্লিকেশ্যন এপ্লাই কৰিব পাৰিব আৰু যিটো পে'মেণ্ট মেথড এই পে'মেণ্ট মেথড থাকিব বিশেষকৈ আমি কাৰ্ডেৰে কৰিব পাৰোঁ জিপে কৰিব পাৰোঁ নেট বেংকিং কৰিব পাৰোঁ ইউ পি আই ব্যৱস্থা আছে সম্পূৰ্ণ অনলাইন কোনো ড্ৰাফ কাটিবলগীয়া নাই যিহেতু গোটেই প্ৰচেছটোৱে অনলাইন এতিয়া কি কি চাৰ্টিফিকেট লাগিব বৰ্তমান ৰিচেণ্ট এটা ফটো পাছপৰ্ট চাৰ্টিফিকেট পাৰ্মানেণ্ট ফটো লাগিব তাৰপিছত ছিগনেচাৰ লাগিব এছ প্ৰুফ লাগিব এছ প্ৰুফৰ কাৰণে বাৰ্থডে নাইবা এডমিট কাৰ্ড লাগিব ঠিক আছে আৰু অল এডুকেশ্যন চাৰ্টিফিকেট এণ্ড যিটো মাৰ্কশ্বীট গোটেইখিনি লাগিব দেই চাৰ্টিফিকেট মাৰ্কশ্বীট গোটেইখিনি লাগিব হায়াৰ এডুকেশ্যনৰ কাৰণে যেনেকৈ টেষ্ট চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট লাগিব তাৰপিছত হায়াৰ যি হায়াৰ ছেকেণ্ডাৰী তাৰ বিশেষকৈ হায়াৰ ছেকেণ্ডাৰী কাৰণে টেষ্ট চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট তাৰপিছত বি এড লাগিব আৰু তাৰপিছত মাৰ্কশ্বীট লাগিব বি এডৰ তাৰপিছত কাষ্ট চাৰ্টিফিকেট লাগিব যিটো অলৰেডি ক'লোৱে যদি অ' বি চি হয় এম অ' বি চি হয় তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট দৰকাৰ হ'ব কেণ্ডিডেট ডিচেবিলিটি যদি কিবা ফিজিকেলি হেণ্ডিকেপ হয় তেতিয়াহ'লে এইটো গভৰ্ণমেণ্টে ইছ্যু কৰা যি চাৰ্টিফিকেট সেয়াহে আচলতে গ্ৰহণযোগ্য হ'ব আৰু যিবিলাকৰ এন চি চি আছে চি চাৰ্টিফিকেট বা বি চাৰ্টিফিকেট এইটোহে আচলতে ছাপৰ্ট কৰিব আৰু যিবিলাকে স্পৰ্টছ নাইবা কালচাৰেল এইটোক লৈ বহুত এতিয়া বিতৰ্ক এটা চলি আছে স্পৰ্টছ আৰু কালচাৰত ইয়াৰ ওপৰত আমাৰ ভিডিঅ' এটা বনাই দিম ঠিক আছে তেতিয়াহ'লে ষ্টেট লেভেলত যদি ৰিপ্ৰেজেণ্ট কৰিছে তো সেইবিলাকেহে আচলতে ইয়াতে এপ্লাই কৰিব পাৰিব অ'কে তাৰপিছত এক্স ছাৰ্ভিচমেন যিবিলাকে আগতে চাকৰি কৰি আহিছে হা
তো সেইবিলাকৰ পৰা এটা এক্স ছাৰ্ভিচমেনৰ পৰা এজ এ চাৰ্টিফিকেট লাগিব যে আচলতে এইটো এক্স ছাৰ্ভিচ মানে ছাৰ্ভিচ কৰিছে ঠিক আছে চ' ইম্পৰ্টেণ্ট ডেট ষ্টাৰ্টিং ডেট যিটো এপ্লাই হ'ব এইটো 21 অক্টোবৰ অৰ্থাৎ 21 তাৰিখৰ পৰা অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট অৰ্থাৎ 15 নৱেম্বৰত এই এপ্লিকেশ্যন প্ৰচেছ শেষ হ'ব গতিকে যিমান পাৰে তোমালোকে সোনকালে এপ্লাই কৰা আৰু যদি কোনো প্ৰব্লেম নহয় ছাৰ্ভাৰৰ ইছ্যু নহয় তেতিয়াহ'লে এই প্ৰব্লেমখিনি আগতে চল্ভ কৰি লৈ লোৱা নিজৰ কাৰণে তোমালোকে যিহেতু কেতিয়া ভাবি চাই পঢ়াম বুলি আৰু চিন্তাই কৈছা এক্সামটো দিম বুলি এইকাৰণে সোনকালে এপ্লাই কৰি থৈ দিয়া চ' যদি ভিডিঅ'টো ভাল পাইছে তোমালোকে নিশ্চয় লাইক কৰি দিবা তলত কমেণ্ট বক্সত কমেণ্ট কৰি দিবা মই নেক্সট ভিডিঅ'টো হয়তো তেনেকৈ ফৰ্মখন ফিল আপ কৰি তাৰ ওপৰত লৈ আনিম ঠিক আছে চ' আজিৰ ভিডিঅ'টো ইমানখিনিয়ে থেংক ইউ